নমস্কার কৃষক বন্ধুসকল, আপোনালোকক স্বাগতম জানাইছো আপোনালোকৰ প্ৰিয় অনুষ্ঠান পশুপাত চালালে। বন্ধুসকল, আমি পশুপালনৰ জৰিয়তে নিজকে স্বাৱলম্বী হোৱাৰ লগতে আমাৰ ঘৰখনৰ অৰ্থনৈতিক স্থিতি উন্নত কৰিব পাৰোঁ। আপোনালোকক এই অনুষ্ঠানটিৰ জৰিয়তে পশুপালন আৰু তাৰ আনুষংগিক কিছুমান বিষয়ে অৱগত কৰাম। গতিকে চাই থাকিব পশুপাত চালা। আপোনালোকে জানে যে পশুধন গ্ৰাম্য অৰ্থনীতিৰ মূল ভেটি। এই ভেটি আমি টনকিয়াল কৰিবলৈ হ'লে কৃষক পালকসকলৰ মাজত বিজ্ঞানসন্মত পালনৰ মানসিকতা গঢ়ি উঠিব লাগিব। মোৰ উদ্দেশ্য হৈছে আপোনালোকৰ কৃষক সমাজৰ মাজত বিজ্ঞানসন্মত পালনৰ মানসিকতাৰ ইন্ধন যোগাওক। আজিৰ এই খণ্ডটিত বিজ্ঞানসন্মতভাৱে বাণিজ্যিক ভিত্তিত কিদৰে কুকুৰা পালন কৰি স্বাৱলম্বী হ'ব পাৰে বা বাণিজ্যিক ভিত্তিত লাভৱান হ'ব পাৰিব তাৰ বিষয়ে আমাক আপোনালোকক অৱগত কৰাম। গতিকে কলম নগৰী আমি আৰম্ভ কৰোঁ আজিৰ এই খণ্ডটি। কুকুৰা ঘৰ বা গঁৰাল, যেতিয়াই আমি বাণিজ্যিক ভিত্তিত পশুপালন বা কুকুৰা পালনৰ কথা চিন্তা কৰিম, তেতিয়াই আমি এক বিজ্ঞানসন্মতভাৱে নিৰ্মিত গঁৰাল বা ঘৰৰ কথা ভাবিব লাগিব। গতিকে আপোনালোকক আজি এই ভিডিঅ'টিত কুকুৰা ঘৰ কিয় প্ৰয়োজন, কুকুৰা ঘৰ ক'ত সাজিব লাগে আৰু বিজ্ঞানসন্মতভাৱে কুকুৰা ঘৰ সাজিবলৈ হ'লে কি কি কথা আমি লক্ষ্য কৰিব লাগিব আৰু কি কি ধৰণৰ কুকুৰা ঘৰ পোৱা যায়, সেই সকলোখিনি আপোনালোকক এই ভিডিঅ'টিত আজি ক'ম। গতিকে আপোনালোকে চাইপূৰ্ণকৈ ভিডিঅ'টি চাব বুলি আশা কৰিছোঁ। কুকুৰাক এক অনুকূল পাৰিপাৰ্শ্বিক পৰিৱেশ প্ৰদান কৰিবলৈ কুকুৰা ঘৰ অত্যন্ত প্ৰয়োজন। এক নম্বৰ, অত্যাধিক বেয়া বতৰৰ পৰা বচাই ৰাখে। কুকুৰাবোৰক অত্যাধিক প্ৰতিকূল বতৰৰ পৰা বচাই ৰাখে, কাৰণ কুকুৰাৰ কাৰণে অতি ঠাণ্ডা বা অতি গৰম উপযোগী নহয়। গতিকে ঘৰ সাজি কুকুৰাবোৰ অনুকূল পাৰিপাৰ্শ্বিক পৰিৱেশ প্ৰদান কৰিলেহে আমি কুকুৰা পালন এক লাভৱান ব্যৱসায় হিচাপে গঢ়িব পাৰিম। দুই নম্বৰতে চাওঁ আমি সাপ, নেউল, মেকুৰী আদিৰ পৰা সুৰক্ষিত কৰি ৰাখে। আমি দেখিবলৈ পাওঁ যে কিছুমান চিকাৰী প্ৰাণী যেনে সাপ, নেউল বা নিশাচৰ জন্তু, শিয়াল, মেকুৰী আদি কুকুৰাবোৰৰ ওপৰত চিকাৰ কৰা। তেনে ক্ষেত্ৰত আমি এক সুৰক্ষিত কুকুৰা ঘৰ সাজি কুকুৰাবোৰক সুৰক্ষা প্ৰদান কৰিব পাৰোঁ। তিনি নম্বৰতে চাওঁ আমি বিজ্ঞানসন্মতভাৱে নিয়ন্ত্ৰিত ৰূপত দানা দিবলৈ সুবিধা হয়। সাধাৰণতে আমি গাঁৱত দেখিবলৈ পাওঁ যে কুকুৰাবোৰ দিনৰ ভাগত মেলি দিয়ে। দিনত অ'ত ত'ত পোক পৰুৱা বা গাঁথনি চৰাৰ বাহিৰে আমি খুব কম পৰিমাণৰ বা কেতিয়াবা দানা নিদিওঁ বুলিও ক'লেও মিছা নহয়। কিন্তু ঘৰ সাজি কুকুৰা পালন কৰিলে সঠিক পৰিমাণে দানা খাইছেনে নাই সেই গোটেইখিনি আমি পৰ্যবেক্ষণ কৰিব পাৰোঁ। আৰু সেই চাৰি নম্বৰ চাওঁ আমি বেমাৰ আজাৰ বিয়পাত বাধা দিয়ে। তাৰপিছত কুকুৰাবোৰ কিছুমান বনৰীয়া পক্ষী বা চৰাইৰ সংস্পৰ্শলৈ অহা দেখা পাওঁ। আমি নাজানো যে বনৰীয়া চৰাইৰ বা পক্ষীৰ গাত কি কি ৰোগ বা বেমাৰ লাগি থাকিব পাৰে, কিন্তু যেতিয়া সংস্পৰ্শলৈ আহে কিছুমান বেমাৰ বা ৰোগ কুকুৰাৰ গাতলৈ বিয়পিব পাৰে বা কুকুৰাব পাৰে বা কুকুৰাটো আন এটা কুকুৰালৈ ৰোগ বিয়পাব পাৰে। কিন্তু আমি যেতিয়া এটা ঘৰ সাজি কুকুৰা পালন কৰিম তেতিয়া আমি সেই পৰিস্থিতিৰ পৰা কুকুৰাটোক বচাই ৰাখিব বা সুৰক্ষা প্ৰদান কৰিব পাৰিম। এতিয়া আমি পাঁচ নম্বৰ চাওঁ, ফাৰ্মখন সুচাৰুৰূপে পৰিচালনা কৰাত সহায় হয়। আমি যেতিয়া বাণিজ্যিক ভিত্তিত কুকুৰা পালনৰ কথা ভাবিম তেতিয়াই অধিক সংখ্যক কুকুৰা পালনৰ পৰিকল্পনা কৰিব লাগিব। তেনে ক্ষেত্ৰত ঘৰ আজি পালন কৰিলে ফাৰ্মখন সুচাৰুৰূপে পৰিচালনা কৰিব পাৰি। যেনে আমি যদি ঘৰ আজি আবদ্ধ কৰি ৰাখোঁ কোনটো কুকুৰাৰ কিমান বৃদ্ধি হৈছে, আৰু যদি বেমাৰী কুকুৰা আছে তাকো সোনকালে চিনাক্ত কৰি ছেপাৰেট কৰিব পাৰোঁ বা দানা পানী সঠিক পৰিমাণত যোগান ধৰিব পাৰি বা খাইছেনে নাই খোৱা সেই গোটেই কথাখিনি আমি পৰ্যবেক্ষণ কৰিব পাৰোঁ। এতিয়া আমি চাওঁ কুকুৰা ঘৰটো কোনটো স্থানত বা কোনটো ঠাইত আমি নিৰ্মাণ কৰিম। প্ৰথমে চাওঁ ওখ পানী জমা নোহোৱা ঠাইত হ'ব লাগে, যাতে পানী পামখনৰ ভিতৰলৈ সোমাই আহিব নোৱাৰে। কাৰণ যদি পানী সোমাই কি হ'ব, আমাৰ অস্বাস্থ্যকৰ পৰিৱেশৰ সৃষ্টি হ'ব আৰু বিভিন্ন ধৰণৰ বেক্টেৰিয়াজনিত বা ফাংগাজনিত ৰোগে দেখা দিব। বতাহ চলাচল যথেষ্ট পৰিমাণে থাকিব লাগে। আমি যিখন ঠাইত বা স্থানত পামখন নিৰ্মাণ কৰিম সেইখন ঠাইত বা স্থানত যথেষ্ট পৰিমাণৰ বতাহ চলাচল থাকিব লাগিব, কাৰণ পৰ্যাপ্ত পৰিমাণৰ বতাহ চলাচল থাকিলেহে আমি সঠিক পৰিমাণৰ বা পৰ্যাপ্ত পৰিমাণৰ অক্সিজেন লেভেল ফাৰ্মখনত মেইনটেইন হৈ থাকিব আৰু লগতে ফাৰ্মখনত উৎপন্ন হোৱা এমনিয়া গেছ ওলাই যাব। যদি নাযায় তেতিয়া বিভিন্ন ধৰণৰ শ্বাস প্ৰশ্বাসজনিত ৰোগে দেখা দিব পাৰে। তিনি নম্বৰতে চাওঁ আমি পাম সংযোগী পথ ভাল হ'ব লাগে। এইটো অত্যন্ত গুৰুত্বপূৰ্ণ কথা, কাৰণ আমি যেতিয়া যিটো স্থানত নিৰ্মাণ কৰিম সেই কথাটো আমি প্ৰথমে লক্ষ্য কৰিব লাগিব। আৰু যদি সংযোগী পথ ভাল নহয় আমি তেতিয়াহ'লে মেৰামতি কৰিব লাগিব। এইটো সেইকাৰণেই দৰকাৰী কাৰণ ফাৰ্মত ব্যৱহৃত কিছুমান সামগ্ৰী আৰু দানা কঢ়িয়াবলৈ এই পথ ভাল হোৱাটো অত্যন্ত জৰুৰী, নহ'লে আমাৰ বহুত সমস্যাৰ সন্মুখীন হ'ব। যথেষ্ট পৰিমাণে বিশুদ্ধ খোৱা পানী থাকিব লাগে। বিশুদ্ধ খোৱা পানী এখন ফাৰ্মত লাভৱান ব্যৱসায় হিচাপে গঢ়িবলৈ হ'লে
বিশুদ্ধ খোৱা পানী থকাটো অত্যন্ত প্ৰয়োজনীয়। কাৰণ যদি পানী বিশুদ্ধ নহয়, পানীৰ পৰা হোৱা কিছুমান ৰোগ যেনে ইকলাই জাতীয় বেমাৰ দেখা দিব পাৰে। বিশুদ্ধ খোৱা পানী কুকুৰাৰ হজম প্ৰক্ৰিয়াটো বহুতো প্ৰভাৱ পেলায়। নেক্সট আমি চাওঁ বিদ্যুৎ সংযোগৰ ব্যৱস্থা থাকিব লাগিব। এইটো অত্যন্ত জৰুৰী, কাৰণ বিভিন্ন কাম যেনে কুকুৰা ঘৰ ফেন চলোৱাৰ পৰা ধৰি পানী উঠোৱা মটৰটো চলাবলৈও আমাক বিদ্যুৎ সংযোগ লাগিব, আৰু লগতে কুকুৰা ঘৰত পোহৰৰ ব্যৱস্থা কৰিবলৈ আমাৰ বিদ্যুৎ সংযোগ ব্যৱস্থা থাকিব লাগিব। গতিকে আমি ফাৰ্মখন নিৰ্মাণ কৰোঁতে সদায় এই কথাটো আমি লক্ষ্য কৰিব লাগিব। ফাৰ্মখন জনবসতি আৰু উদ্যোগ থকা ঠাইৰ পৰা নিলগত বনাব লাগে। সেইটো কাৰণে বনাব লাগে কাৰণ ফাৰ্মখন বা কুকুৰাবোৰ সুৰক্ষিত কৰি ৰাখিবলৈ আমি জনবসতি বা উদ্যোগ থকা ঠাইৰ পৰা নিলগত বনাব লাগে, আৰু ফাৰ্মখনত যিকোনো মানুহ বা য'ৰ ত'ৰ মানুহ সোমাব দিব নালাগে। নহ'লে কি হ'ব, বিভিন্ন ধৰণৰ বিভিন্ন ঠাইলৈ আহি অহা যোৱা কৰে, গতিকে বিভিন্ন জেগাৰ পৰা বিভিন্ন ধৰণৰ ৰোগ ফাৰ্মখনত সেই ব্যক্তি বা ব্যক্তিৰ জৰিয়তেই ফাৰ্মখনত কঢ়িয়াব পাৰে। আমি জানো আহক কি কি প্ৰকাৰৰ কুকুৰা ঘৰ পোৱা যায়। এক নম্বৰতে বৰ ব্ৰুডাৰ বা পোৱালি ঘৰ। ইয়াত 0-8 weeks ব্ৰুডিং আৰু কণীৰ পৰা কুকুৰা পালন কৰিবৰ কাৰণে ব্যৱহাৰ কৰা হয়। 2 গ্ৰৱাৰ ঘৰ, ইয়াক 9-18 বয়সলৈ কণীৰ পৰা কুকুৰা পালন কৰিবলৈ ব্যৱহাৰ কৰা হয়। 3 ব্ৰুডাৰ তথা গ্ৰৱাৰ ঘৰ, ইয়াত কুকুৰাবোৰ 0-18 weeks প্ৰতিপালন কৰা হয়। বিশেষকৈ কণীৰ পৰা কুকুৰাৰ সম্পূৰ্ণ ব্ৰুডিং আৰু বৰ্ধিত সময়খিনি ইয়াত পালন কৰা হয়। 4 চাওঁ আমি লেয়াৰ হাউচ, য'ত 18 অধিক বয়সৰ কুকুৰা পালন কৰা হয়, সাধাৰণতে 72 পালন কৰা হয়। 5 ব্ৰইলাৰ হাউচ, ইয়াত ব্ৰইলাৰ 6 বয়সলৈকে প্ৰতিপালন কৰা হয়। 6 ব্ৰিডাৰ হাউচ, য'ত মতা আৰু মাইকী প্ৰজননকাৰী উভয় উপযুক্ত লিংগানুপাতত ইয়াত প্ৰতিপালন কৰা হয়। 7 পাৰিপাৰ্শ্বিকভাৱে নিয়ন্ত্ৰিত ঘৰ, ই চি বুলিও কোৱা হয়, য'ত সমগ্ৰ পৰিৱেশ এনেদৰে কণ্ট্ৰোল কৰা হয় বা পৰিচালিত কৰা হয় যি কুকুৰা বিকাশৰ বাবে সৰ্বোত্তম। আমি এতিয়া গম পালোঁ যে কুকুৰা ঘৰ কিয় প্ৰয়োজন আৰু কুকুৰা ঘৰটো কেনেকুৱা ঠাইত সাজিব লাগে। এতিয়া আমি আলোচনা কৰিম কুকুৰা ঘৰটো কেনেকৈ নিৰ্মাণ কৰিব। প্ৰথমে আমি চাব লাগিব দিশ, ঘৰটো কোনটো দিশত আমি সাজিম। কুকুৰা ঘৰটো এনেদৰে অৱস্থিত হ'ব লাগে যাতে দীঘল অক্ষ পূব পশ্চিম দিশত থাকে। ই কুকুৰাৰ ওপৰত পোনপটীয়া ৰদ প্ৰতিফলিত কৰিব। পোনপটীয়াকৈ কুকুৰা গাত সূৰ্যৰ পোহৰ নপৰিবলৈ বামখন সদায় পূব পশ্চিমাকৈ সাজিব লাগে। যদি পোনপটীয়াকৈ ৰদৰ পোহৰ পৰে গৰম দিনত হিট ষ্ট্ৰেছ হ'ব পাৰে। হিট ষ্ট্ৰেছ হ'লে কুকুৰাবোৰ বিশেষকৈ ব্ৰইলাৰ মৃত্যুমুখত পৰিব পাৰে। নেক্সট আমি চাওঁ কুকুৰা ঘৰটোৰ বহল বা প্ৰস্থ কিমান হ'ব লাগে। পামখনৰ প্ৰস্থ সদায় 20-30 ফুটৰ ভিতৰত ৰাখিব লাগে। যদি 20-30 ফুটতকৈ বেছি হয় তেতিয়া ভেণ্টিলেশ্যনৰ সমস্যা হ'ব, অৰ্থাৎ চাফকেশ্যন হ'ব। আকাৰ বা দিক, এতিয়া কিমান দীঘল হ'ব বা কিমান ডাঙৰ হ'ব পামখন সেইটো নিৰ্ভৰ কৰে আপুনি কিমান কুকুৰা পালন কৰিব। এতিয়া চাওক প্ৰতিটো ব্ৰইলাৰক 1 বৰ্গফুট মজিয়া স্থানৰ প্ৰয়োজন হয়, আৰু এটা লেয়াৰক ডিপ লিটাৰ ছিষ্টেমত বা প্ৰণালীত যদি আমি প্ৰতিপালন কৰোঁ তেতিয়াহ'লে 2 বৰ্গফুট মজিয়াৰ প্ৰয়োজন হয়। গতিকে ঘৰৰ আকাৰ প্ৰতিপালন কৰিব লগা কুকুৰা সংখ্যাৰ ওপৰত নিৰ্ভৰ কৰে। এতিয়া ধৰক যদি আমি 200 ব্ৰইলাৰ পুহিব বিচাৰোঁ তেতিয়াহ'লে আমাক 200 বৰ্গফুট ঠাইৰ প্ৰয়োজন হ'ব। গতিকে আমি 20 ফুট বহল ৰাখি 10 ফুট দীঘল কৰিব পাৰোঁ। বা এতিয়া চাওঁ আহক আমাৰ পামখনৰ উচ্চতা কিমান হ'ব লাগে। বেছি ওখ হ'লেও নহ'ব বা বেছি চাপৰ হ'লেও আমাৰ কি হ'ব যে গৰম দিনত বেছি গৰম হ'ব আৰু ঠাণ্ডা দিনত বেছি ঠাণ্ডা হ'ব। গতিকে আমি এক বিশেষ উচ্চতাতে ৰাখিব লাগিব। এতিয়া চাওক ৰঙা যিটো চিন দেখিছে এইটো মজিয়াৰ পৰা আপোনাৰ বেৰখন য'ত টিনত লাগিছে সেইখনক বেৰ সংযোগী মাৰুলি বুলি কোৱা হয়, আৰু ইয়াৰ উচ্চতা সদায় আপোনালোকে 7-9 ফুট ৰাখিব। আৰু যদি খেৰ ব্যৱহাৰ কৰিছে আপুনি টিনৰ সলনি যদি খেৰ ব্যৱহাৰ কৰিছে তেতিয়া আপোনালোকে 6.5 ফুট বা 6.4 ইঞ্চি আপোনালোকে উচ্চতা ৰাখিব পাৰে। মুধমাৰুলিৰ উচ্চতা 11 ফুটৰ পৰা 14.7 ফুট ৰাখিব লাগে। এতিয়া মুধমাৰুলিৰ উচ্চতাটো হৈছে আপোনাৰ মজিয়াৰ পৰা যিটো ব্লু কালাৰ দেখিছে য'ত দুইটা টিন বা টিনৰ মুধচ বা মুধচ লাগিছে সেইটোক মুধমাৰুলি বুলি কোৱা হয়, আৰু এই মুধমাৰুলিৰ উচ্চতা সদায় 11 ফুটৰ পৰা 14 ফুটৰ ভিতৰত হ'ব লাগে। আৰু আপোনালোকে সদায় আওলাটো হৈছে যিটো বাহিৰৰ ফালে টিনটো বাঢ়ি যায় সেইটোক আওলা বুলি কয়, আৰু এই আওলা সদায় 2 ফুটৰ পৰা 4 ফুট ৰাখিব লাগে যাতে বৰষুণৰ পানীৰ চিটিকনি নপৰে। এতিয়া চাওক ভেটি ফাউণ্ডেশ্যন যিটো কওঁ, এতিয়া আপোনালোকে কলা ৰঙৰ যিটো দেখিছে সেইটো হৈছে ভেটি। এতিয়া ভেটিটো সদায় ঘৰৰ ভেটিটো সদায়
ডেৰ ফুট মাটিৰ তলত আৰু একৰ পৰা ডেৰ ফুট মাটিৰ ওপৰত ৰাখিব লাগে যাতে পামখনত পানী সোমাব নোৱাৰে। মজিয়া বা ফ্লৰ, মজিয়াখন নিগনি প্ৰুফ ডিভাইচৰ সৈতে কংক্ৰিটৰ দ্বাৰা তৈয়াৰ কৰিব লাগে আৰু সেমেকা হোৱাৰ পৰা মুক্ত হ'ব লাগে। নিগনি আৰু সাপৰ সমস্যা প্ৰতিহত কৰিবলৈ ঘৰৰ মজিয়াখন সকলোফালে দেৱালৰ বাহিৰত ডেৰ ফুট বহাব লাগে। এতিয়া চাওক, আমি যদি সদায় আপোনালোকে সদায় মজিয়াখন পকাৰে নিৰ্মাণ কৰিবলৈ চাব, কাৰণ পকাৰে নিৰ্মাণ কৰিলে কি হয়, আমাৰ চাফ চিকুণ কৰাত আমাৰ সহজ হয়। যদি আমি পকাৰে নিৰ্মাণ নকৰোঁ তেতিয়াহ'লে মাটি সেমেকি যাব পাৰে আৰু মাটি সেমেকি গ'লে কিছুমান বেক্টেৰিয়া বা যিটো ফাংগাছ গ্ৰ' হ'ব পাৰে আৰু যিটো মুৰ্গীৰ বা কুকুৰাৰ স্বাস্থ্যৰ কাৰণে উপযোগী নহয়। গতিকে আৰু কেতিয়াবা দেখা পাওঁ যে আমাৰ ফ্লৰ বা মজিয়াখনত নিগনি বাহ সাজে আৰু নিগনি বাহ সাজিলে কি হয়, এটা সময়ত ওলাই আহি কুকুৰাবোৰৰ দানা খাব বা পানী খাব আৰু ঠিক তেনেকৈ নিগনিৰ গাৰ পৰা কিছুমান বেমাৰ কুকুৰাৰ দেশলৈ সংক্ৰমিত হ'ব পাৰে। গতিকে সদায় আপোনালোকে নিগনি প্ৰুফ ডিভাইচ মানে আপোনালোকে যদি পকা বনায় তেতিয়াহ'লে পকাৰ ভিতৰত মজিয়াখনৰ ভিতৰত আপোনালোকে গিলাচ ভাঙি বা তেনেকুৱা কিছুমান বস্তু ইউজ কৰিব পাৰে যাতে নিগনিয়ে গাত খান্দিব নোৱাৰে। ফাৰ্মখনৰ দুৱাৰ বা দৰ্জা, আমি দৰ্জাখন কিমান ডাঙৰ লগাম আৰু কেনেকৈ লগাম আমি আলোচনা কৰা হওক। ডিপ লিটাৰ প্ৰণালী যদি আমি কুকুৰা পালন কৰোঁ তেতিয়াহ'লে দুৱাৰখন বাহিৰৰ ফালে খোলাকৈ লগাব লাগে আৰু দুৱাৰৰ আকাৰ বা চাইজটো 6 ফুট ওখ আৰু 2.5 ফুট বহল হ'ব লাগে। কিন্তু এটা কথা মনত ৰাখিব যে প্ৰৱেশদ্বাৰত আপোনালোকে সদায় ফুটবাটৰ ব্যৱস্থা কৰিব। ফুটবাটত আপোনালোকে পানীত পটাছ মিহলাই ৰাখিব পাৰে আৰু এটা কথা মনত ৰাখিব, যেতিয়া ফাৰ্মখনত সোমাব তেতিয়া ফুটবাটত আপোনাৰ ভৰিটো তিয়াই ল'ব, কাৰণ আপোনাৰ জোতা বা চেণ্ডেলৰ জৰিয়তেই আপোনাৰ ফাৰ্মত বীজাণু আহিব পাৰে। ঠিক তেনেকৈ আপুনি যেতিয়া ফাৰ্মৰ পৰা বাহিৰ হ'ব তেতিয়াও ভৰিটো ফুটবাটত তিয়াইহে বাহিৰলৈ ওলাই যাব। কুকুৰা ঘৰৰ বেৰ বা ৱাল, কুকুৰা ঘৰৰ ছাইড ৱালখনৰ ওখ 1-1.5 ফুট হ'ব লাগে। ছাইড ৱাল আৰু মুধচৰ মাজৰ খালী ঠাইখিনি ৱায়াৰ মেছ বা ৱেল্ডেড মেছ বা চেইন লিগেৰে আমি ঢাকিব পাৰোঁ। ছাইড ৱালৰ মুধচৰ মাজৰ সেই ঠাইখিনি ৱায়াৰ মেছ সেইকাৰণে দিয়া হয় যাতে বতাহ চলাচল পৰ্যাপ্ত পৰিমাণে থাকে। যদি বতাহ চলাচল পৰ্যাপ্ত পৰিমাণে থাকে তেতিয়া অক্সিজেন লেভেল ফাৰ্মখনৰ ভিতৰত মেইনটেইন হৈ থাকিব আৰু লগতে ফাৰ্মখনত উৎপন্ন হোৱা এমনিয়া গেছ বাহিৰ হোৱাত সহায় হ'ব। এতিয়া চাওক, যদি আমি ৱায়াৰ মেছ ব্যৱহাৰ কৰোঁ তেতিয়াহ'লে ৱায়াৰ মেছৰ আকাৰ 1.25x1.25 cm আৰু 20-22 গজ ডাঠ হ'ব লাগে। আৰু যদি ৱেল্ডেড মেছ ব্যৱহাৰ কৰোঁ তেতিয়াহ'লে 2.5x5 cm আৰু 12-14 গজ ঠিক হ'ব লাগে। আৰু চেইনলিং ব্যৱহাৰ কৰিলে 2.5 cm আৰু 12 গজ ডাঠ হ'ব লাগে। কিন্তু মনত ৰাখিব, সদায় আপোনালোকে ভাল আৰু বেছিদিন যোৱা সামগ্ৰীয়ে ব্যৱহাৰ কৰিব আৰু যাত এইটো লক্ষ্য কৰিব যাতে নিগনি বা আন কোনো চিকাৰীজাতীয় প্ৰাণী যেনে মেকুৰী, সাপ, নেউল আদি ফাৰ্মখনৰ ভিতৰত সোমাব নোৱাৰে। আপোনালোকে সন্মুখৰ ৱাল বা বেৰখন আৰু পাছফালৰ বেৰখন সম্পূৰ্ণভাৱে গাঁঠিব পাৰে বা জালি লগাব পাৰে। কিন্তু সম্পূৰ্ণভাৱে গাঁঠিলে সেইটো সুবিধা হয় যে দিনৰ ভাগত পোনপটীয়াকৈ পৰা ৰ'দৰ পৰা কুকুৰাবোৰক বচাই ৰাখিব পাৰি। ঘৰৰ ছাল, আমি ঘৰৰ ছাল ব্যয় কৰিব পৰা ওপৰত নিৰ্ভৰ কৰি বিভিন্ন ধৰণৰ ছাল আমি ব্যৱহাৰ কৰিব পাৰোঁ। টাইলযুক্ত ব্যৱহাৰ কৰিব পাৰোঁ বা এছবেষ্টছ বা কংক্ৰিট লগাব পাৰোঁ। বিভিন্ন প্ৰকাৰৰ ছাল হৈছে ছেট, গেবেল, হাফ মনিটৰ, ফুল মনিটৰ, ফ্লেট কংক্ৰিট, গামব্ৰেল গঠিত ইত্যাদি। ভাৰতৰ দৰে ক্ৰান্তীয় দেশত গেবেল প্ৰকাৰ বেছিভাগ পচন্দ কৰা হয়। আপোনালোকে যদি কম খৰচত নিৰ্মাণ কৰিব বিচাৰে তেতিয়াহ'লে আপোনালোকে টকৌপাতজাতীয় কিছুমান সামগ্ৰীও ঘৰৰ ছালত ব্যৱহাৰ কৰিব পাৰে। কিন্তু টকৌপাত ব্যৱহাৰ কৰিলে বা তেনেকুৱা ধৰণৰ জাতীয় যদি আমি ব্যৱহাৰ কৰোঁ তেতিয়া আমাৰ চাফ চিকুণ কৰাত অসুবিধাৰ সন্মুখীন হয়, য'ত আমাৰ ইনফেকশ্যন হোৱা বা ফাৰ্মখনত বেমাৰ আজাৰ হোৱাৰ প্ৰৱণতা বেছি হয়। এতিয়া চাওঁ ফাৰ্মখনত লাইটৰ ব্যৱস্থা কিদৰে সংস্থাপন কৰিব লাগে। পোহৰ মাটি স্তৰৰ পৰা 7-8 ফুট ওপৰলৈ প্ৰদান কৰিব লাগে আৰু চিলিঙৰ পৰা ওলমাই দিব লাগে। যদি উদ্দীপ্ত ভাল্ব ব্যৱহাৰ কৰা হয় দুটা ভাল্বৰ মাজত 10 ফুটৰ ব্যৱধান ৰাখিব লাগে আৰু ফ্লোৰেচেণ্ট লাইট ক্ষেত্ৰত টিউব লাইট যাক কওঁ ব্যৱধান আমি 15 ফুট ৰাখিব পাৰোঁ। ইতিমধ্যে আমি গম পালোঁ যে ফাৰ্মখন নিৰ্মাণ কৰোঁতে কি কি কথা আমি গুৰুত্ব দিব লাগিব আৰু ক'ত কেনেকৈ নিৰ্মাণ কৰিব লাগিব। আমি চাওঁ কুকুৰা গৃহ নিৰ্মাণৰ প্ৰণালী। নিম্নলিখিত কাৰকৰ ওপৰত আধাৰিত কৰি বিভিন্ন প্ৰণালীৰ অধীনত কুকুৰা পালন কৰিব পাৰি। 1 নম্বৰ, ভূমিৰ উপলব্ধতা। আপোনাৰ যদি ভূমি বেছি আছে, মাটিৰ পৰিমাণ বেছি আছে, তেতিয়াহ'লে আপুনি ফ্ৰী ৰেঞ্জ ছিষ্টেম বা মুক্ত বিচৰণ পদ্ধতিৰে আপুনি পালন কৰিব পাৰে। যদি ভূমিৰ মূল্যৰ ওপৰতো নিৰ্ভৰ কৰে,
কৃষি কাৰ্যকলাপৰ প্ৰকাৰ, জলবায়ুৰ অৱস্থা আৰু শ্ৰমিকৰ উপলব্ধতাৰ ওপৰত এই পাঁচটা কাৰকৰ ওপৰত নিৰ্ভৰ কৰি আমি কুকুৰা গৃহ নিৰ্মাণ প্ৰণালী এইদৰে হ'ব পাৰে। এক মুক্ত বা বিস্তৃত প্ৰণালী, ফ্ৰী ৰেঞ্জ ছিষ্টেম বুলি কোৱা হয় ইংৰাজীত। দুই নম্বৰ, অৰ্ধ আৱদ্ধ প্ৰণালী, ছেমি ইণ্টেনচিভ ছিষ্টেম। তিনি নম্বৰ, আবদ্ধ প্ৰণালী বা ইণ্টেনচিভ ছিষ্টেম। আৰু এই ইণ্টেনচিভ ছিষ্টেমৰ ভিতৰত আমাৰ চাৰি প্ৰকাৰে আমি কুকুৰা গৃহটো বনাব পাৰোঁ, যেনে ডিপ লিটাৰ প্ৰণালী বা ডিপ লিটাৰ ছিষ্টেম বুলি কোৱা হয়, শ্লেটেড ফ্ল'ৰ ছিষ্টেম, শ্লট কাম লিটাৰ ছিষ্টেম, কেজ প্ৰণালী বা কেজ ছিষ্টেম। আমি প্ৰথমে চাম মুক্ত বিচৰণ পদ্ধতিত আমি কি কৰোঁ। আমি মুক্ত বিচৰণ প্ৰণালীত কি কৰোঁ, এই পদ্ধতিত বা প্ৰণালীত অৱলম্বন কৰিব পাৰোঁ যদিহে আমাৰ হাতত পৰ্যাপ্ত পৰিমাণে মাটি থাকে। আমি এক হেক্টৰ মাটিত এই পদ্ধতিৰ দ্বাৰা প্ৰায় 250টা কুকুৰা পালন কৰিব পাৰোঁ। এই প্ৰণালীত কি কৰা হয়, কুকুৰাবোৰ মুকলিকৈ মেলি দিয়া হয় আৰু ৰাতি জিৰাবলৈ টেম্পৰেলি ঘৰ, সৰু ঘৰ সাজি দিয়া হয় আৰু দিনৰ ভাগত মেলি দিয়া হয়। কুকুৰাবোৰ ঘাঁহ বন পোক পৰুৱা খাই জীয়াই থাকে আৰু সেই প্ৰণালীৰ দ্বাৰা সকলো বয়সৰ কুকুৰা একেলগে পালন কৰিব পাৰোঁ। সাধাৰণতে অৰ্গেনিক কণী উৎপাদন কৰিবলৈ এই প্ৰণালীৰ দ্বাৰা কুকুৰা পালন কৰিব পাৰোঁ। এতিয়া আমি চাওঁ মুকলি বা মুক্ত বিচৰণ প্ৰণালী ফ্ৰী ৰেঞ্জ ছিষ্টেমৰ সুবিধা আৰু অসুবিধাবোৰ কি। সুবিধাবোৰ হৈছে কম মূলধন বিনিয়োগ, গৃহ নিৰ্মাণৰ ব্যয় কম, কাৰণ ইয়াতে অকল ৰাতি জিৰাবলৈহে সৰু ঘৰ, আপোনালোকে আগৰ ফটোটোত যেনেকৈ এইটো দেখিছে এতিয়া সৰু ঘৰ সাজি দিয়া হৈছে অকল ৰাতি জিৰাবৰ কাৰণে। খাদ্যৰ প্ৰয়োজনীয়তা কম, কিয়নো চৰাইবোৰ বা কুকুৰাবোৰ ঘাঁহভূমিৰ ওপৰত যথেষ্ট পৰিমাণে খাদ্য গ্ৰহণ কৰিব পাৰে। বেলেগকৈ আমি অলপ খুব কম পৰিমাণে বা কেতিয়াবা আমি দানা নিদিওঁ। মাটিৰ উৰ্বৰতা বজাই ৰাখিব পাৰি, কাৰণ ইয়াতে মাটিৰ উৰ্বৰতা বজাই ৰাখিব পাৰি। অসুবিধাসমূহ চাওঁ যে বৈজ্ঞানিক ব্যৱস্থাপনা পদ্ধতি গ্ৰহণ কৰিব নোৱাৰি আৰু বিশেষ বাহ প্ৰদান নকৰিলে ঘন ঘাঁহৰ ভিতৰত ৰাখিলে কণীবোৰ হেৰাই যোৱাৰ চান্স থাকে বা চিকাৰী জন্তুৰ বাবে লোকচান অধিক হ'ব পাৰে, বা কণীবোৰ সাপে খাই দিব পাৰে বা কুকুৰা পোৱালিবোৰ নেউল, শিয়াল, মেকুৰী আদিয়ে খাই দিব পাৰে আৰু বনৰীয়া চৰাইবোৰে সঠিক যত্ন নোলোৱাকৈ ৰোগ আনিব পাৰে। গতিকে কাৰণ এইবোৰ বনৰীয়া চৰাই বা চৰাইৰ সংস্পৰ্শলৈ আহিব, গতিকে বনৰীয়া চৰাইৰ পৰা কুকুৰাৰ দেহলৈ ৰোগ বিয়পিব পাৰে। এতিয়া আমি চাওঁ ছেমি ইণ্টেনচিভ ছিষ্টেম বা আংশিক আবদ্ধ পদ্ধতি। এই প্ৰণালীত কুকুৰাবোৰ ঘৰ সাজি ৰাতিৰ ভাগত ৰখা হয় আৰু দিনৰ ভাগত নিৰ্দিষ্ট এৰিয়াৰ ভিতৰত মেলি দিয়া হয়। এই প্ৰণালীত প্ৰায় 750টা কুকুৰা প্ৰতি হেক্টৰত পালন কৰিব পাৰোঁ। এতিয়া আপোনালোকে এই ছবিত দেখা পাইছে যে তাৰ কিছুমান বাউণ্ডাৰীত জালি বা নেট দিয়া হৈছে। এই পদ্ধতিত কি কৰা হয় যে দিনৰ ভাগত এটা এৰিয়াৰ ভিতৰত চৰিবলৈ বা দানা পানী দিয়া হয় আৰু ৰাতি হ'লে ৰাতি থকাৰ কাৰণে এটা ঘৰ সাজি দিয়া হয়। আমি চাওঁ আহক আংশিক আবদ্ধ পদ্ধতিত কি কি সুবিধা আৰু কি কি অসুবিধা আছে। সুবিধাসমূহ প্ৰথমে চাওঁ, মুক্ত পৰিসৰ প্ৰণালীৰ তুলনাত ভূমিৰ অধিক অৰ্থনৈতিক ব্যৱহাৰ, কাৰণ ইয়াৰ অৰ্থ সেইটোৱেই যে আমি মুক্ত বিচৰণ পদ্ধতিত আমাৰ মাটিৰ পৰিমাণ বহুত বেছি দৰকাৰ হয়, কাৰণ এক হেক্টৰত অকল 250টা মুৰ্গীয়ে পালন কৰিব পাৰোঁ। কিন্তু মুক্ত বিচৰণৰ প্ৰণালীৰ তুলনাত ইয়াৰ পৰিমাণৰ কম পৰিমাণৰ মাটিৰ প্ৰয়োজন, কাৰণ এটা ছিলেক্টেড এৰিয়াৰ ভিতৰতে আমি মেলি দি কুকুৰাবোৰ মেলি দিওঁ। দুই নম্বৰ, চৰাইবোৰক অত্যধিক জলবায়ু পৰিস্থিতিৰ পৰা সুৰক্ষা কৰিব পাৰি, কাৰণ আমি কি কৰোঁ এটা ঘৰ সাজি দিওঁ যাতে ৰাতি জিৰাব পাৰে বা দিনৰ ভাগত যদি বৰষুণ বা বেয়া বতৰ হয় তেতিয়া ঘৰটোৰ ভিতৰত সোমাই থাকিব পাৰে। তিনি নম্বৰ, বৈজ্ঞানিক কাৰ্যকলাপৰ ওপৰত নিয়ন্ত্ৰণ কিছু পৰিমাণে সম্ভৱ, কাৰণ যিহেতু আমি এটা এৰিয়াৰ ভিতৰতে কুকুৰাবোৰ মেলি দিওঁ গতিকে আমি এটা পৰ্যায়লৈকে বৈজ্ঞানিক কাৰ্যকলাপ আমি নিয়ন্ত্ৰণ কৰিব পাৰোঁ। এতিয়া চাওঁ আহক অসুবিধাসমূহ কি হয়। ফেঞ্চিং দিয়াৰ বাবে ব্যয় বেছি, গতিকে আমি এটা যিহেতু এটা এৰিয়াৰ ভিতৰতে কুকুৰাবোৰ মেলোঁ গতিকে এটা ভাল ফেঞ্চিং বা বাউণ্ডাৰী দি পিনি আমি পুহিব লগা হয়, গতিকে ফেঞ্চিং দিয়াৰ বাবে আমাৰ খৰচা বেছি হ'ব পাৰে। দুই নম্বৰ, নিয়মীয়াকৈ পৰিষ্কাৰ কৰা আৰু আৱৰ্জনা সামগ্ৰী আঁতৰোৱাৰ প্ৰয়োজন হয়, কাৰণ যিহেতু এটা এৰিয়াৰ ভিতৰতে আমি কুকুৰাবোৰ মেলি দিওঁ গতিকে আমি এইটো অত্যন্ত জৰুৰী যে তাত লেতেৰা হ'ব পাৰে, গতিকে সেইটো আমি সময়ে সময়ে পৰিষ্কাৰ কৰাটো খুব জৰুৰী। ডিপ লিটাৰ ছিষ্টেম বা ডিপ লিটাৰ পদ্ধতি। ডিপ লিটাৰ প্ৰণালীত কুকুৰাবোৰ মজিয়াত লিটাৰ সামগ্ৰী যেনে ফলীয়া থুগুৰি, কাঠৰ গুৰি ইত্যাদি ব্যৱহাৰ কৰি সম্পূৰ্ণভাৱে আবদ্ধ কৰি পালন কৰা হয়। ডিপ লিটাৰ পদ্ধতিত কুকুৰা পুহিলে কুকুৰাজাক অতি কম খৰচতে পোহপাল দি সুৰক্ষিত কৰি ৰাখিব পাৰি। ইয়াৰ উপৰিও কুকুৰা পালকসকলে তেওঁলোকৰ খেতিপথাৰত প্ৰয়োজন হোৱা সাৰখিনি যোগান কৰি লোৱাৰ লগতে নিজেও যথেষ্ট লাভৱান হ'ব পাৰে, কাৰণ ডিপ লিটাৰ পদ্ধতিত পোহপাল কৰা 20 কুকুৰা লিটাৰৰ পৰা বছৰেকত প্ৰায় 5 কুইণ্টেল জৈৱিক সাৰ পোৱা যায়। কুকুৰা লিটাৰৰ পৰা উৎপন্ন হোৱা পচন সাৰত নাইট্ৰজেনৰ পৰিমাণ গৰু গোবৰৰ সাৰৰ তুলনাত প্ৰায় 3 গুণ বেছি হয়। এতিয়া আমি চাওঁ ডিপ লিটাৰ পদ্ধতিৰ সুবিধা আৰু অসুবিধাসমূহ। সুবিধাসমূহ চাওঁ প্ৰথমে, ডিপ লিটাৰ পদ্ধতিত বেক্টেৰিয়াৰ ক্ৰিয়াৰ দ্বাৰা লিটাৰ সামগ্ৰীৰ পৰা ভিটামিন B2 আৰু ভিটামিন B12
উৎপাদন হয় য'ত কুকুৰাবোৰে উপলব্ধ কৰিব পাৰে। চৰাইৰ কল্যাণ কিছুমানলৈ বজাই ৰখা হয়। লিটাৰ সামগ্ৰী হৈছে এক উপযোগী সাৰ, কাৰণ কুকুৰাৰ লিটাৰৰ পৰা উৎপন্ন হোৱা পচন সাৰত নাইট্ৰজেনৰ পৰিমাণ গৰু গোবৰৰ সাৰৰ তুলনাত প্ৰায় তিনিগুণ বেছি থাকে। অসুবিধাসমূহ হৈছে চৰাই আৰু লিটাৰৰ মাজত পোনপটীয়া সংস্পৰ্শৰ বাবে বেক্টেৰিয়া আৰু পৰজীৱী ৰোগ এটা সমস্যা হ'ব পাৰে। লিটাৰৰ পৰা ধূলিৰ ফলত শ্বাসতন্ত্ৰৰ সমস্যা ওলাব পাৰে। লিটাৰ ব্যয় হৈছে উৎপাদনৰ ব্যয়ৰ ওপৰত অতিৰিক্ত ব্যয়, কাৰণ লিটাৰ মেটেৰিয়েলটো আমি কিনিব লগা হয় আৰু সময়ে সময়ে সলনি কৰি থাকিবলগীয়া হয়। গতিকে আমি তাৰ কাৰণে ওপৰঞ্চি বা অতিৰিক্ত খৰচ কৰিব লগা হয়। স্লেটেড ফ্লৰ ছিষ্টেম, এই প্ৰণালীত কুকুৰাবোৰ খাট বা চালি সাজি পালন কৰা হয়। খাট বা চালি বা শ্লট সাজিবলৈ আমি লোহাৰ বা কাঠ বা বাঁহ ব্যৱহাৰ কৰিব পাৰোঁ। আজিকালি বজাৰত প্লাষ্টিকেৰে নিৰ্মিত শ্লট পোৱা যায়। সদায় মনত ৰাখিব চালিখনৰ মাজৰ ফুটাখিনি 1 ইঞ্চিতকৈ যাতে বেছি নহয়। সুবিধাসমূহ হৈছে কঠিন মজিয়া প্ৰণালীৰ তুলনাত প্ৰতিটো চৰাইৰ বাবে কম মজিয়া স্থানৰ প্ৰয়োজন হয়। সাৰ সঞ্চালন পৰিহাৰ কৰা হয়, কাৰণ মল মূত্ৰবোৰ চালি ফুটাৰ মাজেৰে তললৈ পৰি যায়। বৰ্ধিত অনাময়, যিহেতু মল মূত্ৰবোৰ ডাইৰেক্টলি তললৈ পৰি যায় গতিকে চাফ চিকুণতা বৰ্ধিত থাকে। শ্ৰমৰ সঞ্চয়, কাৰণ ইয়াতে লিটাৰ আমি ডিপ লিটাৰ ছিষ্টেমত লিটাৰ মেটেৰিয়েলবোৰ সঘনাই আমি বা এক নিৰ্দিষ্ট সময়ৰ মূৰত আমি তল ওপৰৰ পৰা চাফা কৰি ৰাখিবলগীয়া হয়। কিন্তু এই পদ্ধতিত সেইটো কৰিব নালাগে। মাটিৰ বাহিৰ সংক্ৰমণ নিয়ন্ত্ৰণ কৰা হয়, অৰ্থাৎ মাটিৰ পৰা সংক্ৰমিত হ'ব পৰা কিছুমান ৰোগ নিয়ন্ত্ৰণ কৰিব পৰা যায়। অসুবিধাসমূহ চাওঁ, পৰম্পৰাগত কঠিন মজিয়াতকৈ অধিক প্ৰাৰম্ভিক ব্যয় হয়। যিহেতু আমি খাট বা চালি বা শ্লট সাজিব লগা হয় বা কিনিবলগীয়া হয়, ইনিচিয়েল ইনভেষ্টমেণ্ট বহুত দৰকাৰ হয়। শ্লটবোৰৰ মাজেৰে যিকোনো খাদ্য পৰি যাব পাৰে আৰু এই পদ্ধতিত অধিক মাখিৰ সমস্যা দেখা দিব পাৰে। কেজ ছিষ্টেম বা কেজ প্ৰণালীত, এই প্ৰণালীত কুকুৰাবোৰক কেজ সাজি পালন কৰা হয়। বিশেষকৈ আমি এই পদ্ধতিৰ দ্বাৰা কণী পৰা মুৰ্গী পালন কৰিব পাৰোঁ। এই পদ্ধতিত কেজত ৰখা হয় আৰু কেজতে দানা পানীৰ ব্যৱস্থা কৰা হয়। এতিয়া চাওঁ কেজ প্ৰণালীৰ সুবিধা আৰু অসুবিধাসমূহ। সুবিধাসমূহ, 1 নম্বৰ, নিম্নতম মজিয়াৰ স্থানৰ প্ৰয়োজন। আপোনাৰ যদি মাটিৰ পৰিমাণ কম তেতিয়াহ'লে সেই প্ৰণালীৰ দ্বাৰা আপুনি কুকুৰা পালন কৰিব পাৰে। প্ৰতি কুকুৰাত অধিক সংখ্যক কণী প্ৰাপ্ত কৰিব পাৰি। কম খাদ্য অপচয় হয়, যিহেতু কেজৰ ৰাখি আমি খাদ্য দানা প্ৰদান কৰোঁ, গতিকে দানা কম খাদ্য অপচয়। স্বচ্ছ খাদ্য দক্ষতা, যিহেতু কেজৰ ৰাখি আমি পালন কৰোঁ গতিকে দানা খোৱাৰ পৰিমাণ অধিক বেছি। আভ্যন্তৰীণ পৰজীৱী আৰু মাটিৰ পৰা হোৱা ৰোগৰ পৰা সুৰক্ষা, যিহেতু আমি কেজত ৰাখি কুকুৰা পালন কৰোঁ গতিকে মাটিৰ পৰা হোৱা ৰোগৰ পৰা আমি সুৰক্ষা প্ৰদান কৰিব পাৰোঁ। ৰোগীয়া আৰু অনুপাতক চৰাইবোৰ সহজে চিনাক্ত আৰু আঁতৰ কৰিব পাৰি। পৰিষ্কাৰ কণী উৎপাদন, কণী খোৱা বা কোচ খোৱা আদিৰ অপকাৰটো কম হয়। ব্ৰুডিনেছ ন্যূনতম আৰু আৱৰ্জনা সামগ্ৰীৰ প্ৰয়োজন নাথাকে, মানে লিটাৰ সামগ্ৰীৰ ইয়াক প্ৰয়োজন নহয়। অসুবিধাসমূহ হৈছে উচ্চ প্ৰাৰম্ভিক বিনিয়োগ লাগে আৰু সাৰ ৰখাইটো সমস্যা হ'ব পাৰে। সাধাৰণতে মাখিৰ উপদ্ৰৱটো বেছি হ'ব পাৰে আৰু কণীত তেজৰ দাগ লগাৰ সমস্যা দেখা দিব পাৰে।